কলিয়াবর অব্যাহত আছে বন রজায় আতঙ্ক আর কলিয়াবর জেনিয়ে টেনিয়ে এটা বন রজায় সন্ত্রাস চলাইছে। এইবার কলিয়াবর হাতিমুড়া মন্দিরের সমীপতে দুটাক গরু শিকার করেছিল নিশা প্রায় 2 মান বজাত। আর মানে দেখাম একটা গরু এই মুহূর্তত যে বাঘর আক্রমণ আঘাতপ্রাপ্ত হয়ে ইয়াতে পড়ি শুই আছে। এটা হয়েছে একটা সার গরু, এই অঞ্চলের রাইজে মন্দিরত দান দিয়া গরু, এইটো সার গরু ইয়াতে শুই আছে। এই গরুটুক নিশা বাঘে আক্রমণ করেছিল, কিন্তু বাঘে এই গরুটুক নিহত করব নোৱাইলে বা ইয়ারপা চুচুয়াই নিবলৈ সক্ষম নহল। আর এই গরুটো নিব নোৱাৰাৰ ফলতে এই কাষৰে এঘৰৰপৰা এঘৰৰ গোহালিত এটা গরু নিধন করলে বাঘে, কিন্তু সেই গরুটো রাইজর তৎপরতা বা রাইজর হুলস্থুলত নিধন করলে যদিও সেই গরুটো কিন্তু বাঘে নিবলৈ বা ভক্ষণ করবলৈ সক্ষম নহল। আর ইয়াত যেহেতু স্থানীয় রাইজ আছে, তেওঁলোকে নিশা পুৱতি নিশা প্রায় 2 মান বজাত বাঘ এই স্থানত জিৰণি লোৱা দেখিছে, আমি তেওঁলোকৰ পৰাই জানিম। লগতে যি গরুর গৰাকী আছে, যিজনৰ গরু বাঘে নিহত করে তেওঁৰ পৰা জানিম যে কালি কিমান সময়ত বাঘ দেখিছিল আপোনালোকে? ইয়াত 8টামান বজা ৰাতি ওলাইছে। আৰু গরু কেতিয়া মাৰিলে? 9টামান বজাত পাহাড়টো ইফালে সিফালে গৈ থাকোঁতে গরুটো মন্দিৰত যায় বাবাৰ ভাগৰ ভোগ খাবলৈ, সিফালে গৈ থাকোঁতে তাক বাটতে ধৰি এটেক কৰিলে। তথাপিও সি একদম জোৰ কৰিব তাক ৰাখিব নোৱাৰিলে, ঘৰৰ ওচৰলৈ লমৰাটো গুচি আহিলে। তাৰপিছত আমি খেদা খেদি সব দৌৰা দৌৰি কৰি আছোঁ, কৰাৰ পিছত আৰু ইফালে পৰা আকৌ বাঘে গরু এটা খেদি আনিলে। খেদি অনাৰ পিছত আমি ইফালে পৰা ৰখালোঁ বাঘটো নদী ফালে নামিলে, গড়াটোর ফালে নামতে আমি উপরতে আছো। তলে তলে গৈ পেলাই মূল গোহালিত সোমাই পেলাই গোটেই গাই গরুটো ওলাই গেল, এটা ডমরাক তাতে মারি পেলাই এরি থই পাহাড় ফালে জাপ মারি গুছি গেল। নিব নোৱাৰি দুটা আছিলে বাঘ, দুটা, এটা এইটো পাহাড়ত কান্দে, এটা সেইটো পাহাড়ত কান্দে। আপোনাকে অঞ্চল বাঘে এটা গরু খাই আছে? খাই আছে। আমার ইয়াত বহুত এতিয়া ধরক 2-3 বছর ধরে পেলায় ইয়াত বাঘ আছে, কব নোৱাৰি এনেকে বাঘ তো আমার ইয়াত নাছিলে। কোরপরা আহিলে এনেকে ঘর ভিতর সুমা বাঘ, মানুষের ফালে খেদি অহা বাঘ, মানুষের দিনে দুপুরে ঘুরি ফুরে, সেইকাৰণে মই শুই থাকে, যতে পায় ততে শুই যায়। এতে কি কোর বাঘ আহিলে কেনেকে আহিলে কব নোৱাৰিলো। এতিয়া আমার ফরেস্ট ডিপার্টমেন্টের মোর এটাই রিকুয়েস্ট তাক যাতে কেনেবাকে ইয়াৰ পৰা নিব পৰা হলে ভাল আছিলে। নিশ্চয় আপোনালোকেও নিশ্চয় বাঘ দেখিছিলে কালি? কেইটা বাঘ আছিলে? মোৰ তাতো দুটা আছিলে, মোৰ ঘৰতে ওলাইছিলে, ওলাই মানে ময়ো কামৰ পৰা আহি সোমাইছোঁ, বাকীটাও আহি পাইছে আৰু মই তাত দেখি মাইকী মানুহ কৈছোঁ ভিতৰত সোমাওঁ, বাঘ আহিছে। এইটো 8:30 মানত সন্ধিয়া মই কামৰ পৰা আহি পেলাই ঘৰত সোমাওঁতে মানে বাঘটো আহি আগতে মানে সোমাই আছিলে, মানে আমাৰ বাৰীটোত বহি আছিলে। কুকুরকিটাও ভুগি আছে, বান্দরবিলাকে হালা করে আছে, টস মারি চালো, চাওতে মানে ডাঙর বাঘটো বহি আছে আর সরুটো মানে অল্প পাছত আছে। তারপর এটিতো পাহাড়ত উঠিলে, পাহাড়ত উঠি পেলায় মই ইফালে জঙ্গল সাফা আছে মুকলি মুকলি, কেতিয়াবা আহি ঘরের পিছফালে আহি ওলালে। আমি সিফালে যত দেখিছিল তাতে টস মারি চাইছো, ইফালে তো নাই, পিছত ঘুরি আহি চাইছো আমার ঘরের পিছফালে আছে। তেতিয়া আৰু এনেকৈ মানে ফৰ্মটি চৰ্মটি মাৰি পেলাই খেদিলো, খেদাৰ পিছত এইটো ছাইডত আহিলে, এইটো ছাইডত তেতিয়া কি হ'ল কি নহ'ল এতিয়াহে মই ৰাতিপুৱা গম পাইছোঁ। গৰু কিমান মাৰিলে এই অঞ্চলত? এতিয়া ক'ব গ'লে তেতিয়া 10-12টা হৈ গ'ল আমাৰ এইটো অঞ্চলত মাৰা। কেইটা বাঘ আছে আপোনালোকে কেইটালৈকে দেখিছে? এতিয়া বৰ্তমানটো 3টা ইয়াতে একদম পূৰা উপস্থিতে আছে। কেতিয়াবা মানে 3টাই আহে, কেতিয়াবা 2টা আহে। এতিয়া ধৰক এতিয়া 3টা বুলি এতিয়া 2টা বুলি কোৱা শুনিছোঁ, এতিয়া কিন্তু অহাটো 3টা আহিছে নিশ্চয়কৈ। এই যিটো হাতিমুড়া অঞ্চল মই দেখুৱাইছোঁ, এয়া ব্ৰহ্মপুত্ৰ কাষৰে এটা অঞ্চল হাতিমুড়া অঞ্চল। এই অঞ্চলটো যি কাষতে পাহাৰ আছে হাতিমুড়া পাহাৰ, এই পাহাৰত 3টাকৈ বাঘে বিচৰণ কৰি থকা তেওঁলোকে প্ৰত্যক্ষ কৰিছে। আৰু কালি নিশা সন্ধিয়া সময়তে প্ৰায় 8:30 মান বজাতেই 2টাকৈ ঢেকীয়াপতীয়া বাঘে ওলাই আহিছিল আৰু এই অঞ্চলটোত বিচৰণ কৰিছে। আৰু ইয়াত এটা সাৰ গৰু প্ৰথমে আক্ৰমণ কৰিলে, সাৰ গৰুটো আক্ৰমণ কৰিব নোৱাৰাৰ পাছতে বা সাৰ গৰুটোক বধ কৰিব বা নিধন কৰিব নোৱাৰাৰ পিছতে বাঘটোৱে কিন্তু মানুহৰ ঘৰৰ গোহালিলৈ গৈছে, গোহালিত সোমাই এটা গৰু নিধন কৰিলে, কিন্তু গৰুটো নিবলৈ সক্ষম নহয় দেখা গৈছে। এনেদৰে এই অঞ্চলটোত বাঘে এক প্ৰকাৰ সন্ত্ৰাস চলাই আছে দীৰ্ঘদিন ধৰি, বছৰ বছৰ ধৰি এই অঞ্চলত বাঘ বিচৰণ কৰি আছে। এয়া হয়তো কাজিৰঙাত বাঘৰ সংখ্যা বৃদ্ধি হোৱাৰ বাবে হয়তো এই অঞ্চললৈ বাঘ আহিছে, আৰু যাৰ ফলত এই অঞ্চলত এক প্ৰকাৰ সন্ত্ৰাস চলাই আছে। বন বিভাগেও বিভিন্ন পন্থা অৱলম্বন কৰিছে, কিন্তু বাঘ খেদিবলৈ বা বাঘ পিঞ্জিৰাবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই, কিয়নো এই হাতিমুড়াৰ কাষতে আছে সোণাৰী গাঁও কাষতে আছে কামাখ্যা গাঁও, তাৰ কাষতে নাম কামাখ্যা, আৰু তাৰ চাৰিওফালে বিস্তৃতভাৱে আছে কলিয়াবৰ চাহ বাগিচা। এই বৃহত্তৰ অঞ্চলটোত বাঘ বিচৰণ কৰি আছে, কিন্তু কেইটা বাঘ আছে এই অঞ্চলটোত, কেইটা বাঘে বিচৰণ কৰি আছে? 3টা বাঘ মানুহে কৈছে
হয়তো তাতকৈ বেছিও অধিক বাঘ থাকিব পাৰে। কিন্তু এই অঞ্চলটোত কেতিয়াবা নাম কামাখ্যা, কলিয়াবৰ চাহ বাগিচা, কামাখ্যা গাঁও, সোণাইগাঁও, তাৰপৰা আকৌ হাতীমুৰালে এটা বৃহত্তৰ অঞ্চলত বাঘ বিচৰণ কৰি আছে। আৰু এক প্ৰকাৰ এই বৃহত্তৰ অঞ্চলটোত সন্ত্ৰাস চলাই আছে, মানুহৰ পোহনীয়া পশুধন নিধন কৰি আছে। কিন্তু বন বিভাগে যি ধৰণৰ তৎপৰতা লৈছে যদিও কিন্তু সেয়া সফল হোৱা নাই, তেওঁলোকে বাঘ পিঞ্জিয়াবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই বা বাঘ এই অঞ্চলটোৰ পৰা খেদিবলৈ সক্ষম হয়। সেয়ে ইয়াৰ ৰাইজে দাবী জনাইছে, তেওঁলোকৰ পশুধন ৰক্ষা কৰাৰ স্বাৰ্থত দাবী জনাইছে বাঘ ইয়াৰ পৰা সোনকালে খেদি নিব লাগে, নহ'লে এই অঞ্চলটোৰ ৰাইজে গৰু ছাগলী পুহিব নোৱাৰা এক পৰিৱেশ সৃষ্টি হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।